নমস্কাৰ বন্ধুসকল, আপোনালোকে চাই আছে ক্ৰিকেট গুৰু আছাম। আৰু আজি ভাৰতীয় ক্ৰিকেটৰ পূৰ্ব অধিনায়ক সৌৰভ গাংগুলীৰ জন্মদিন, গতিকে আজিৰ ভিডিঅ'টো সৌৰভ গাংগুলীৰ ওপৰতে। সৌৰভ গাংগুলীৰ জন্ম হৈছিল 1972 চনৰ 8 জুলাইত। তেওঁৰ জন্ম হৈছিল কলকাতাৰ এটা অতি সম্ভ্ৰান্ত পৰিয়ালত। তেওঁৰ পিতৃ এগৰাকী ব্যৱসায়ী আছিল, তেওঁ ছপাশালৰ ব্যৱসায়ৰ লগত জড়িত আছিল আৰু কলকাতাৰ ধনী ব্যক্তিসকলৰ ভিতৰত এজন আছিল। সেইবাবে গাংগুলীৰ সৰুকাল যথেষ্ট সুন্দৰভাৱে পাৰ হৈছিল। এইবাবে সৰুৰ পৰাই তেওঁক সকলোৱে মহাৰাজা নামেৰে জানিছিল। স্কুলীয়া শিক্ষা গ্ৰহণ কৰি থকাৰ সময়ত গাংগুলীয়ে ফুটবলহে খেলিবলৈ আৰম্ভ কৰিছিল, কিন্তু পাছত ককায়েক স্নেহাশিষ গাংগুলীৰ পৰামৰ্শ অনুসৰি তেখেতে স্কুল ক্ৰিকেট খেলিবলৈ আৰম্ভ কৰে আৰু স্কুল ক্ৰিকেটত কৰা ভাল প্ৰদৰ্শনৰ বাবেই তেখেতক পশ্চিমবংগৰ আণ্ডাৰ 15 টীমত খেলিবলৈ সুযোগ দিয়া হয়। পশ্চিমবংগৰ আণ্ডাৰ 15ত খেলাৰ পাছত তেওঁ আণ্ডাৰ 19 পৰ্যায়ত খেলে আৰু পশ্চিমবংগৰ মুখ্য টীমতো খেলে। পৰৱৰ্তী পৰ্যায়ত তেওঁ ফাৰ্ষ্ট ক্লাছ ক্ৰিকেট যেনে ৰঞ্জী ট্ৰফি, দিলীপ ট্ৰফি আদিত অত্যন্ত সুন্দৰ প্ৰদৰ্শন কৰে, যাৰ ফলস্বৰূপে তেওঁক 1992 চনত ইণ্ডিয়াৰ ৱেষ্ট ইণ্ডিজ ভ্ৰমণত যোৱা টীমটোত সুযোগ দিয়া হয়। ৱেষ্ট ইণ্ডিজৰ ছিৰিজটোত তেওঁ মাত্ৰ এখন মেটছতহে খেলিবলৈ পাইছিল, কিন্তু যদিও সেইখনত তেওঁ ইমান ভাল প্ৰদৰ্শন কৰিব নোৱাৰিলে, তেওঁ সেই ডেবিউ মেটছখনত মাত্ৰ 3 ৰান কৰিবলৈ সক্ষম হয়। ইয়াৰ পৰৱৰ্তী পৰ্যায়ত 1996 চনলৈকে 4 বছৰ তেওঁ ভাৰতীয় টীমৰ পৰা বাহিৰত থাকিবলগীয়া অৱস্থাৰ সৃষ্টি হয়। 4 বছৰৰ পাছত 1996 চনত ইংলেণ্ড ভ্ৰমণত যাব লগা ভাৰতীয় টীমটোৰ লগত তেওঁক পঠিওৱা হয়। 3খন এদিনীয়াৰ ছিৰিজটোত তেওঁ কেৱল এখন এদিনীয়াহে খেলিবলৈ সুযোগ পায়, য'ত তেওঁ 44 ৰান কৰে। সেই সময়ছোৱালৈকে গাংগুলীয়ে নিজকে প্ৰতিষ্ঠা কৰিব পৰা নাছিল, কিন্তু টেষ্ট ছিৰিজটোত গাংগুলীয়ে নিজকে প্ৰমাণ কৰিবলৈ সক্ষম হ'ল, যেতিয়া নিজৰ জীৱনৰ প্ৰথমখন টেষ্টতে তেওঁ লৰ্ডছ ক্ৰিকেট গ্ৰাউণ্ডত 131 ৰানৰ এটা সুন্দৰ ইনিং খেলি সকলোকে চক খুৱাবলৈ সক্ষম হয়, যিটো নেকি ক্ৰিকেটৰ মক্কা হিচাপে বিবেচিত লৰ্ডছ ক্ৰিকেট গ্ৰাউণ্ডত কোনো নন ইংলিছ বেটছমেনে ডেবিউ মেচত কৰা সৰ্বাধিক ৰান আছিল। অৱশ্যে এই ৰেকৰ্ডটো বৰ্তমান নিউজিলেণ্ডৰ ডেভন কনৱেয়ে ভংগ কৰিছে। ইয়াৰ পাছত দ্বিতীয়খন টেষ্টতো গাংগুলীয়ে শতক অৰ্জন কৰি সকলো সমালোচকক তীব্ৰ প্ৰত্যুত্তৰ দিবলৈ সক্ষম হয়। ইয়াৰ পাছৰ পৰাই ভাৰতীয় টীমত তেওঁৰ স্থান সুদৃঢ় হয়। সৌৰভ গাংগুলী এজন যথেষ্ট আক্ৰামক স্বভাৱৰ বেটছমেন আছিল। তেওঁৰ বেটিঙৰ প্ৰধান বিশেষত্বটো আছিল যে তেওঁ বহুত ওপৰলৈ উঠি অফ ছাইডত বাউণ্ডেৰী কোবাব পাৰিছিল, সেইবাবে তেওঁক বহুতে গড অফ অফ ছাইড নাম দিছিল। 1997 চনত কানাডাত হোৱা ছাহাৰা কাপৰ ফাইনেলতো গাংগুলীয়ে 75টা বলত 75 ৰানৰ এটা অত্যন্ত সুন্দৰ ইনিং খেলিছিল, লগতে 16 ৰান দি 5টা উইকেট দখল কৰিছিল। তদুপৰি এইটো টুৰ্ণামেণ্টতে তেওঁ 4বাৰকৈ মেন অফ দ্য মেটচ পোৱাৰ লগতে মেন অফ দ্য ছিৰিজো লাভ কৰিছিল। সেই বৰ্ষতে এদিনীয়া ক্ৰিকেটত সৰ্বাধিক ৰান কৰাৰ বাবে তেওঁক বৰ্ষশ্ৰেষ্ঠ খেলুৱৈ হিচাপেও বিবেচনা কৰা হৈছিল। 1999 চনৰ বিশ্বকাপত তেওঁ শচীন তেণ্ডুলকাৰৰ লগত অপেনিং বেটছমেন হিচাপে খেলে। 1999 চনৰ বিশ্বকাপতে তেওঁ শ্ৰীলংকাৰ বিৰুদ্ধে 183 ৰানৰ এটা ইনিং খেলি সকলোকে চক খুৱাবলৈ সক্ষম হয় আৰু কপিল দেৱৰ 175 ৰানৰ ইনিঙৰ ৰেকৰ্ড ভাঙি পেলায়। উল্লেখযোগ্য যে সেই সময়ত এই 183 ৰানৰ ইনিংটো কোনো ভাৰতীয় খেলা সৰ্বাধিক ব্যক্তিগত ৰানৰ ইনিং আছিল। তদুপৰি সেইখন মেটছতেই তেওঁ ৰাহুল দ্ৰাবিড়ৰ লগত 318 ৰানৰ পাৰ্টনাৰশ্বিপ কৰিছিল, যিটো নেকি সেই সময়ত বিশ্বৰ এদিনীয়া ক্ৰিকেটত সৰ্বাধিক ৰানৰ পাৰ্টনাৰশ্বিপ হিচাপে বিবেচিত হৈছিল, যদিও বৰ্তমান এই ৰেকৰ্ডটো 4থ স্থানমানতহে আছে। 1999 চনতেই তেওঁ পেপচি কাপ আৰু নিউজিলেণ্ডৰ লগত এদিনীয়া ছিৰিজতো সৰ্বশ্ৰেষ্ঠ প্ৰদৰ্শন কৰি মেন অফ দ্য ছিৰিজ লাভ কৰে। সময়খিনি আছিল 2000 চন। 2000 চনত ভাৰতীয় টীমত মেটছ ফিক্সিঙৰ ক'লা ডাৱৰে আৱৰি ধৰিছিল, সেইবাবে শচীন তেণ্ডুলকাৰৰ দৰে খেলুৱৈও এনে অৱস্থাত টীমৰ অধিনায়কত্ব গ্ৰহণ কৰিবলৈ অমান্তি হৈছিল। তেনে বেয়া অৱস্থাতেই গাংগুলীয়ে ভাৰতৰ অধিনায়কত্ব গ্ৰহণ কৰিলে আৰু বহুত দীঘলীয়া সময়লৈকে তেওঁ ভাৰতীয় টীমৰ অধিনায়ক হৈ থাকিল। তেওঁ ভাৰতীয় ক্ৰিকেটত নতুনত্বৰ বীজ সিঁচি দিলে। তেওঁ নতুন নতুন প্ৰতিভাক সুযোগ দিয়াৰ ওপৰত গুৰুত্ব প্ৰদান কৰিছিল। ছেহৱাগ, জাহিৰ, হৰভজন, ইভৰাজ, দ্ৰাবিড়, আশীষ নেহৰা, ধোনী আদি খেলুৱৈসকল তেওঁৰ অধিনায়কত্বতে অধিক পৰিমাণে সুযোগ লাভ কৰিছিল বুলি বহুতে মন্তব্য কৰিব বিচাৰে। এনে কাৰণতে তেওঁলোক হয়তো বহুত আগলৈ যাব পাৰিলে। গাংগুলীৰ নেতৃত্বতে ভাৰতে 2003 চনৰ ক্ৰিকেট বিশ্বকাপত অত্যন্ত সুন্দৰ প্ৰদৰ্শন কৰিলে আৰু ফাইনেল পৰ্যন্ত গ'ল।
কিন্তু দুর্ভাগ্যবশত ফাইনেলত তেওঁলোক অস্ট্রেলিয়ার হাতত পরাস্ত হবলগীয়া হল। গাঙ্গুলীর নেতৃত্বতে ভারতে 2004 চনত ইংল্যান্ডৰ ভূমিত নেটওয়েস্ট সিরিজ জয় কৰিবলৈ সক্ষম হৈছিল, যিখন জয়ৰ পাছত ভাৰতীয় ক্রিকেট টিমৰ ভাগ্য সলনি হল বুলি কোৱা হয়। সেইখন ম্যাচ জিকাৰ পাছতেই গাঙ্গুলীয়ে বতাহত চার্ট জোকাৰি এণ্ড্ৰিউ ফ্লিণ্টফে আগতে এবাৰ ভাৰতক কৰা অপমানৰ প্ৰত্যুত্তৰ দিছিল। কোৱা হয় যে গাঙ্গুলী বহুত খঙাল আছিল আৰু লগতে অহংকাৰীও আছিল। ফিল্ডত বিৰোধী প্লেয়াৰক ধমকি দিয়া, গালি গালাজ কৰি কাজিয়া লগা, এইবিলাক তেওঁ সঘনাই কৰিছিল, যাৰ বাবে বহুতে তেওঁক পছন্দ কৰা নাছিল। আনকি ভাৰতীয় ক্ৰিকেট টীমৰ প্ৰশিক্ষকসকলৰ লগতো কাজিয়া আছিল বুলি কোৱা হয়। সেইবাবে তেওঁ বহুবাৰ ভাৰতীয় টীমত ওলোৱা সোমোৱা হ'ব লগা হৈছিল। 2008 চনত গাঙ্গুলীয়ে আন্তঃৰাষ্ট্ৰীয় ক্ৰিকেটৰ পৰা অৱসৰ ঘোষণা কৰে। তেওঁ IPLতো কেইবছৰমান খেলে, KKR আৰু পুনে ৱাৰিয়াৰ্ছ টীমৰ হৈ পেলাই তেখেতে IPLত খেলিছিল। ক্ৰিকেটৰ কেৰিয়াৰ শেষ হোৱাৰ পাছত গাঙ্গুলীয়ে ক্ৰিকেট কমেণ্ট্ৰি কৰিবলৈ আৰম্ভ কৰে। মাজতে তেওঁ পশ্চিমবংগৰ ক্ৰিকেট এছ'চিয়েশ্যনৰ অধ্যক্ষ হিচাপেও নিৰ্বাচিত হয় আৰু বৰ্তমান তেওঁ BCCIৰ অধ্যক্ষ। সেই দিনটো দূৰ নাই যেতিয়া হয়তো এদিন গাঙ্গুলী ইণ্টাৰনেশ্যনেল ক্ৰিকেট কাউন্সিল অৰ্থাৎ ICCৰ অধ্যক্ষ হ'বগৈ। গাঙ্গুলীৰ যদি গোটেই কেৰিয়াৰটোৰ কথা চায় তেতিয়া তেখেতৰ বেটিঙৰ যদি আমি কথা ক'বলৈ যাওঁ, 113খন টেষ্টত 188টা ইনিংছত তেওঁ 7212 ৰাণ কৰিছিল, 239 হাই স্কোৰ আছিল। এদিনীয়া কথা ক'বলৈ গ'লে 331খন মেটছত 300টা ইনিং খেলিছিল, 11363 ৰাণ কৰিছিল, 183 হাইচ ৰাণ আছিল। IPLৰ কথা ক'বলৈ গ'লে 59খন মেটছত তেওঁ 56টা ইনিং খেলিছিল, য'ত তেওঁ 1349 ৰাণ কৰিছিল আৰু 91 তেওঁৰ হাই স্কোৰ আছিল। বলিঙৰ যদি আমি কথা ক'বলৈ যাওঁ, 113খন টেষ্টত তেওঁ 32টা উইকেট লৈছিল, 1681 ৰাণ খৰচ কৰি। এদিনীয়া তেওঁ 171খন মেটছত 100টা উইকেট দখল কৰিছিল বলিং কৰি। আৰু IPLত তেওঁ 59খন মেটছত প্ৰায় 20 বাৰ বলিং কৰিছিল আৰু তাত 10টা উইকেট ল'বলৈ সক্ষম হৈছিল। এইদৰে তেওঁ বেটিঙৰ লগতে অলৰাউণ্ড প্ৰদৰ্শনো কৰিছিল কোনোবা কোনোবা দিনত। সৌৰভ গাঙ্গুলীৰ পৰিয়ালৰ কথা ক'বলৈ গ'লে 1997 চনত তেখেতে ডোনা নামৰ এগৰাকী যুৱতীৰ লগত বিবাহপাশত আবদ্ধ হৈছিল। উল্লেখযোগ্য যে সেই যুৱতীগৰাকী এটা সাধাৰণ পৰিয়ালৰ আছিল আৰু গাঙ্গুলী এটা অত্যন্ত ধনী পৰিয়ালৰ আছিল, সেইবাবে গাঙ্গুলীয়ে লুকাই চুৰ কৰি বিবাহপাশত আবদ্ধ হৈছিল বুলি বহুতে কয়। গাঙ্গুলীৰ এগৰাকী কন্যা সন্তান আছে যাৰ নাম সানা গাঙ্গুলী। নতুন ক্ৰিকেটাৰক সুযোগ দি তেওঁলোকক লেজেণ্ড বনোৱাৰ ক্ষেত্ৰত সৌৰভ গাঙ্গুলীৰ যিখিনি অৱদান সেইখিনি সকলোতকৈ বেছি বুলি ক'ব লাগিব। আৰু তেওঁ ভাৰতীয় ক্ৰিকেটত যি নতুনত্বৰ জোৱাৰ আনিলে, যি উৎসাহ, যি খং, যি এগ্ৰেশ্যনৰ জোৱাৰ আনিলে, সেয়া সঁচাকৈয়ে অভূতপূৰ্ব। বীৰেন্দ্ৰ সেহৱাগৰ অনুসৰি গাঙ্গুলীয়ে বীৰেন্দ্ৰ সেহৱাগক এজন টেষ্ট ক্ৰিকেটাৰ বনাবলৈ নিজৰ অপেনিং যিটো স্থান আছিল সেইটো ত্যাগ কৰিছিল। এনেবোৰ কাৰণতে দাদা সদায় সকলোৰে হৃদয়ত থাকিব। এয়াই আছিল কাহিনী ৱাৰিয়ৰ প্ৰিন্স, প্ৰিন্স অফ কলকাতা, মহাৰাজা, দাদা, দাদাগিৰিৰ। যদি ভিডিঅ'টো ভাল পালে তেন্তে এটা লাইক দিব, শ্বেয়াৰ কৰিব আৰু মোৰ চেনেললৈ নতুনকৈ আহিছে যদি ছাবস্ক্ৰাইব কৰি চেনেলটো ঘণ্টাটো দবাই থৈ যাবলৈ নাপাহৰিব। তেতিয়ালৈকে ধন্যবাদ।